আজি আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই চকোপাই। চকোপাই আজি মই আপোনালোকক বনাই দেখুৱাম। আহকচোন মই কেনেকৈ বনাইছোঁ চকোপাইখিনি চাওক। এই চকোপাইখিনি ল'ৰা ছোৱালীৰ কাৰণে খুব ভাল এটা ৰেচিপি, একদম সহজ এটা ৰেচিপি। আহকচোন মই আজি চকোপাইখিনি কেনেকৈ বনাইছোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। চকোপাই বনাবৰ কাৰণে মই এনেকৈ মেৰিগ'ল্ড বিস্কুট লৈ লৈছোঁ আৰু মই এইখিনি এতিয়া থৈ দিছোঁ এইফালে। আৰু এনেকৈ মই পাউডাৰ গাখীৰ লৈ লৈছোঁ ইয়াত 4 চামুচ। আপোনালোকে যিকোনো পাউডাৰ গাখীৰ ল'ব পাৰিব, সৰু পেকেট হ'লেও আপোনালোকৰ হ'ব, সেনেকৈ ল'ব পাৰিব। এতিয়া মই ইয়াত 4 চামুচ পাউডাৰ গাখীৰ লৈ লৈছোঁ আৰু মই এনেকৈ কণ্ডেন্সড মিল্ক লৈ লৈছোঁ। এতিয়া এই কণ্ডেন্সড মিল্ক আৰু এই গাখীৰ মই এতিয়া ক্ৰীম বনাম, ডাঠকৈ এই ক্ৰীমখিনি মই বনাম। এনেকৈ মই এইখিনি ইয়াত লৈ লৈছোঁ। অকণ অকণকৈ মই এইখিনি দি মিলাই ল'ম। এইখিনি ডাঠকৈ মই কৰি ল'ম। এনেকৈ মই এইখিনি ধুনীয়াকৈ ডাঠকৈ ক্ৰীমখিনি বনাই ল'লোঁ। আৰু আপোনালোকে এনেকৈ নিদিলে মানে আপোনালোকে বগা যিটো চকলেট পায়, সেই চকলেটটো আপোনালোকে গৰম পানীত ধুনীয়াকৈ মেল্ট কৰি ক্ৰীম বনাই ল'ব পাৰিব। এতিয়া মই এই ক্ৰীমখিনি এনেকৈ এই বিস্কুটৰ ওপৰত লগাই দিম। এনেকৈ মই 1 পিচ বিস্কুট লৈ লৈছোঁ আৰু এনেকৈ ক্ৰীম মই লগাই ল'লোঁ। চকোপাই চকলেটটো সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত ভাল, খাবও সিহঁতে খুব ভাল পায়। এনেকৈ মই ক্ৰীম লগাই ল'লোঁ আৰু ইয়াৰ ওপৰত 1 পিচ বিস্কুট মই এতিয়া দি দিছোঁ এনেকৈ, আৰু এইটো থৈ দিছোঁ। আৰু এটা মই বনাই আপোনালোকক দেখুৱাই আছোঁ। এইটো এনেকৈ মই ধুনীয়াকৈ ইয়াত মিলাই ল'ম বিস্কুটটোত। এতিয়া আকৌ এনেকৈ 1 পিচ আকৌ ইয়াৰ ওপৰত দি দিছোঁ। এনেকৈ কৰি গোটেই সম্পূৰ্ণ মই বনাই এইখিনি ক্ৰীমখিনি বিস্কুটত লগাই ল'ম। এই গোটেই বিস্কুটকেইটাত মই এনেকৈ ক্ৰীমখিনি সুমুৱাই ল'লোঁ আৰু এয়া চাওক মই এনেকৈ লৈ লৈছোঁ ক্ৰীম। সম্পূৰ্ণ মই গোটেই বিস্কুটকেইটাত সুমুৱাই দিলোঁ ক্ৰীম। আৰু এইখিনি মই ফ্ৰিজত 10-15 মিনিটৰ কাৰণে অকণ ফ্ৰিজত থৈ দিম, কাৰণ ভালকৈ ছেট হৈ যাব। তাৰপিছত মই আপোনালোকক বনাই দেখুৱাম। মই চকলেট লৈ লৈছোঁ মই আমুল চকলেট। এনেকৈ আপোনালোকে দোকানত পাব। এনেকুৱা চকলেট নাপালে ডেইৰী মিল্ক চকলেটো ল'ব পাৰিব। এইখিনি মই এতিয়া এটা বাটিত উলিয়াই ল'ম। এনেকৈ মই চকলেটকেইটা উলিয়াই মই এনেকৈ সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ আৰু মই গৰম পানী কৰি লৈছোঁ। এনেকৈ এটা চচপেনত গৰম পানী কৰি লৈছোঁ আৰু মই ইয়াত এইখিনি এনেকৈ দি দিম। আৰু এই গৰম পানীৰ ভাপত এই চকলেটখিনি গলি যাব। এনেকৈ মই চকলেটখিনি গলাই ল'লোঁ। আৰু এনেকৈ আপোনালোকৰ যদি সময় হাতত বহুত কম, তেতিয়াহ'লে অকণমান টাইম ল'ব। যিহেতু আপোনালোকে গেছত গৰম পানী কৰি এনেকৈ বহাই আপোনালোকে এইখিনি চকলেটখিনি গলাই ল'ব। এতিয়া মই এনেকৈ এখন পলিথিন লৈ লৈছোঁ। পলিথিনখনৰ ওপৰত মই অকণমান তেল সানি দিছোঁ, যাতে ইয়াত চকলেটখিনি লাগি নধৰে। এনেকৈ মই তেল সানি ল'লোঁ। এখন এতিয়া থৈ দিছোঁ এইফালে। মই ফ্ৰিজত যে থৈ দিছিলোঁ এনেকৈ এইখিনি মই এতিয়া উলিয়াই লৈছোঁ। এইখিনি মোৰ ধুনীয়া টান হৈ গৈছে। এতিয়া মই এয়াৰ 1 পিচ এনেকৈ দিম। মই এইখিনি তল ওপৰ কৰি ধুনীয়াকৈ মিলাই ল'ম। এনেকৈ মই লগাই ল'লোঁ। এতিয়া মই এইখিনি এই পলিথিনত দিছোঁ। আকৌ মই 1 পিচ এনেকৈ দি লৈছোঁ। এইখিনিও মই ধুনীয়াকৈ এনেকৈ মিলাই ল'ম। এনেকৈ মই আৰু 1 পিচ বনাই ল'লোঁ। এনেকৈ গোটেই সম্পূৰ্ণকৈ মই গোটেইকেইটা বনাই ল'ম। এনেকৈ মই গোটেই সম্পূৰ্ণ উলিয়াই ল'লোঁ চকোপাইখিনি। মই ফ্ৰিজত থৈ দিছিলোঁ এইখিনি 5 মিনিটৰ কাৰণে। এইখিনি মই আপোনালোকক দেখুওৱা নহ'ল, কাৰণ মোৰ কেমেৰা অকণমান ডিষ্টাৰ্ব দি আছিলে। এনেকৈ মই সম্পূৰ্ণ লৈ ল'লোঁ এখন প্লেটত উলিয়াই। আপোনালোকে চাওক, দেখিবলৈ ধুনীয়া হৈছে।
আৰু ইয়াৰ ওপৰত মই দেখিবৰ ধুনীয়াৰ কাৰণে অকণমান গাখীৰ দি আছোঁ, আমুল গাখীৰ। আৰু আপোনালোকে ইয়াত চেনি গুড়া কৰিও দিব পাৰিব আৰু নহ'লে নাৰিকলৰ গুড়ি, শুকান নাৰিকলৰ গুড়িও দিব পাৰিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব। আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।